অংক জংক পংক। প্ৰথমতে বাৰু আপোনালোকক এটা প্ৰশ্ন সুধিয়ে দিওঁ নেকি, আপোনালোকৰ বাৰু অংক বিষয়টো প্ৰিয় আছিল নে অপ্ৰিয় আছিল? বাৰু বাৰু, সকলোৰে উত্তৰ ভিন্ন হ'ব, গতিকে মই ক'বলগীয়াখিনিৰে আগবাঢ়োঁ নে কি কয়? অংক পাঠ্যপুথিৰ অংক বাৰু পৰীক্ষাত পাছ কৰিবলৈকে শিকিব লাগে, কিন্তু জীৱনৰ অংক আমাক সদায় লাগে। যেনে আগতে প্ৰায় এটা মেছেজ আহিছিল, দুখবোৰ বিয়োগ কৰি সুখবোৰ যোগ কৰিব লাগে। পাঠ্যপুথিৰ অংকত খোকোজা লাগিলেও মুখস্থ কৰি পৰীক্ষাত পাছ কৰিব পাৰি, কিন্তু জীৱনৰ অংকত সেয়া মুঠেও সম্ভৱ নহয়। বিবেকে কিন্তু পাঠ্যপুথিৰ অংকত ঠিকেই নম্বৰ পালে, কিন্তু জীৱনৰ অংকৰ সমাধান উলিয়াব নোৱাৰিলে। বিবেক এজন উঠি অহা যুৱক, বহুতো আশা বহুতো সম্ভাৱনা তাৰ দুচকুত, নিতে নিতে নতুন কাৰ্য কৰি যোৱাৰ প্ৰয়াস কৰে। কলেজৰ সকলোৰে আত্মীয় বিবেক, বিপদৰ সময়ত উদ্ধাৰৰ আন এটা নাম বিবেক। কিন্তু সেই বিবেকৰ ওচৰত আজি কোনো এজন নাই, যি বিবেকে জীৱন যাত্ৰাত ধনাত্মকভাৱে আগুৱাই যাবলৈ দহজনক সহায় কৰিছিল, সেই বিবেক আজি অকলশৰীয়া। কাৰণ এটা সৰু ভুল, ঠিক ভুল বুলি ক'লে ভুল কৰা হ'ব, এটা সৰু অভ্যাস, সেই অভ্যাসটো নিচালৈ পৰ্যৱসিত হোৱাত সি নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিল। এতিয়াৰ বিবেকৰ পৰা সকলোৱে আঁতৰে আঁতৰে ফুৰে, কাৰণ সি ভ্ৰমভোগে। তাক ঘৰৰ মানুহে বোলে অত্যাচাৰ কৰে, অকলে কোঠাত বন্ধ কৰি থয়, আৰু বহুত কিবাকিবি অভিযোগ তাৰ ঘৰখনৰ ওপৰত। চাওকচোন সময় কাৰ কি ৰূপ দেখুৱায়, বিবেকৰ জীৱনটো কিজানি সেই সাধাৰণ যোগ বিয়োগেৰে খেলিমেলি হৈ গ'ল। যেনেদৰে অংক এটা কৰোঁতে যোগ বিয়োগৰ সামান্য ব্যৱহাৰে অংকটোৰ সমাধান সলনি কৰি দিব পাৰে, ঠিক তেনেদৰে এটা সাধাৰণ যোগ বিয়োগেৰে এজন মানুহৰ গোটেই জীৱন সলনি কৰি দিব পাৰে। পাঠ্যপুথিৰ অংকত সৰ্বোচ্চ নম্বৰ লাভ কৰাজনে জীৱনৰ জটিল অংকৰ সমাধান বিচাৰি হামাথুৰি খায়। পাঠ্যপুথিৰ অংকত সৰ্বোচ্চ নম্বৰ লাভ কৰাজনতকৈ জীৱনৰ জটিল অংকত উত্তীৰ্ণ হোৱাজনহে সঁচা অৰ্থত বিজয়ী। আপোনালোকেও জীৱনৰ অংকত উত্তীৰ্ণ হৈ বিজয়ী হওক, তাৰে আশা কৰি আজিলৈ বিদায় লৈছো। আহুৰিৰ টুকটাক, আমাৰ জীৱনত ঘটি থকা সৰু বৰ ঘটনাবোৰক কাহিনীৰ ৰূপ দি উপস্থাপন কৰা এটি ইউটিউব চেনেল। কাহিনীবোৰ জানিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল পালে লাইক কৰিব আৰু কেনেকুৱানো পাইছে কমেণ্ট যোগে জনাব। আপোনালোকৰ মৰম আশীৰ্বাদ আৰু সঁহাৰি আমাৰ চিৰকাম্য।